নমস্কার বন্ধু বান্ধবী সকল, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল ভিভো ব্লগলৈ। আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ' য'ত নেকি দেখা হ'ব মই ক'ত আছো কি কথা। আপোনালোকে সকলো চাই থাকক, ভিডিঅ'টো স্কিপ নকৰাকৈ, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব এতিয়াও কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যিসকল বন্ধু বান্ধৱীয়ে চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকলৈ অশেষ ধন্যবাদ। আৰু এতিয়ালে আহকচোন আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ভিভো ব্লগলৈ। আজি মই আছোঁ বৰ্তমান উপস্থিত নগাঁও নেহাগাঁও বজাৰত, আৰু মোৰ বেক চাইডে এখন দেখিছে আপোনাৰ মাৰুতি সুজুকি KTM হয়, আৰু এইখন হ'ল 2015 মডেল, আৰু এইখন আস্কিং প্ৰাইচটো হ'ল আপোনাৰ 330,000 আৰু কিলোমিটাৰ 35,000 চলিছে। আপোনালোকে যদি আহে ইয়াত কণ্টেক্ট কৰিব পাৰিব, আৰু যদি বিচাৰে ফাইনেন্স কৰিম বুলি ফাইনেন্সো হৈ যাব ৰিফাইনেন্স। বন্ধুসকল দেখা পাইছে এখন গাড়ী হুণ্ডাই গ্ৰেণ্ড আই-10 নিয়ছ হয়, আৰু এই গাড়ীখন আপোনাৰ নগাঁও নেহাগাঁও বজাৰত আপোনালোকৰ বাবে ৰখি আছে। আৰু গাড়ীখনৰ আপোনাৰ 2020 মডেল হয়, আৰু ভাৰ্চনটো আপোনাৰ পেট্ৰল ভাৰ্চন, আৰু আপোনাৰ কিলোমিটাৰটো মাত্ৰ 10,000 কিলোমিটাৰ ৰানিং হৈছে, আৰু প্ৰাইচটো আপোনাৰ 690,000 টকা ৰাখিছে। কম বেছি পৰিমাণে আপোনালোকক দামটো কম কৰি দিয়া হ'ব, আৰু যদি মোৰ ব্লগৰ জৰিয়তে আহে তেতিয়াহ'লে আপোনালোকক নিশ্চয় তেওঁলোকে ডিছকাউণ্ট কৰি দিব। আৰু ইয়াতে গাড়ীখন আপোনালোকে যদি কেছ কিনিব বুলি ভাবে কেছো কিনিব পাৰিব, আৰু আপোনালোকে যদি ভাবে ৰিফাইনেন্স কৰোঁ বুলি তেতিয়া ৰিফাইনেন্সো কৰি দিয়া হ'ব। আৰু ইয়াতে সকলো ধৰণৰ ৰিফাইনেন্সৰ সুবিধা আছে, তেওঁলোকৰ লগত যোগাযোগ কৰিলেগৈ আপোনালোকক তেওঁলোকে নিশ্চয় সেইখিনি সুবিধা কৰি দিব। বন্ধুসকল আৰু এখন গাড়ী লৈ আছোঁ, এখন মাৰুতি সুজুকি আপোনাৰ আৰ্টিকা হয়, 2019 মডেল হয়, কিলোমিটাৰটো আপোনাৰ 32,000 কিলোমিটাৰ চলিছে, আৰু আপোনালোকে কালাৰটো নিজে দেখিছেই, আৰু আপোনাৰ বৰ ধুনীয়া কালাৰ হয়। এইটো যদি আপোনালোকে কিনিম বুলি ভাবে তেনেকুৱা নেহাগাঁওৰ লগত যোগাযোগ কৰিলে হ'ল, আৰু প্ৰাইচটো তেওঁলোকে ৰাখিছে 80,000 টকা, বৰ এটা বেছি দাম নহয়। ইয়াতে দামটো আপোনালোকে কম বেছি পৰিমাণে কম কৰি দিয়া হ'ব আপোনালোকৰ বাবে। আৰু যদি আপোনালোকে ভাবে কেছ কিনো বুলি কেছো কিনিব পাৰিব, আৰু যদি ভাবে আপোনালোকে ৰিফাইনেন্স কৰোঁ বুলি ৰিফাইনেন্সো তাত সকলো সুবিধা কৰি দিব। আৰু তেতিয়া মই ইণ্টাৰিয়ৰটো অলপমান দেখুৱাই দিছোঁ আপোনালোকক, আপোনালোকে আহিলে ডাইৰেক্ট নিজে দেখা পাইছে গাড়ীটোৰ ভিতৰৰ কিমান কণ্ডিশ্যনটো কিমান ধুনীয়া হৈ আছে। আৰু ষ্টিয়াৰিঙতে সকলো ধৰণৰ সা সুবিধা পাব, মিউজিক ছিষ্টেমৰ পৰা আদি কৰি সকলো ধৰণৰ কণ্ট্ৰল ছিষ্টেমটো, আৰু আপোনাৰ গিয়াৰটো মেনুৱেল গিয়াৰ হয়, আৰু লেডাৰশ্বিপ কিবা লাগি আছে। আহক এবাৰ নগাঁও নেহাগাঁও বজাৰত। তা গাইজ দেখা পাইছে এখন ফৰ্ড কোম্পানীৰ গাড়ী, ফৰ্ড এণ্ড'ভাৰ আপোনাৰ 2016 মডেল, আপোনাৰ কিলোমিটাৰটো চলিছে অনলি 466,000 কিলোমিটাৰ ৰানিং হৈছে। আৰু এখন গাড়ী আপোনালোকে দেখিছে ফৰ্ডৰ বৰ ধুনীয়া এখন গাড়ী হয়, আপোনালোকে যদি ভাবে কিনিও বুলি তেতিয়া প্ৰাইচটো তেওঁলোকে ৰাখিছে 19,50,000 টকা, প্ৰাইচটো কম বেছি পৰিমাণে কম হৈ যাব। আৰু আপোনালোকে আহক নগাঁও নেহাগাঁওৰ বজাৰত, চাওক গাড়ীখনৰ টায়াৰ পাল কিমান ইয়াত ধুনীয়া হৈ আছে, 80% টায়াৰ পাল আছে, 4টা চকা ধুনীয়া হৈ আছে, স্পেয়াৰ টায়াৰটো ধুনীয়া হৈ আছে। আৰু আপোনালোকে যদি ভাবে কিনিব বুলি নগাঁও নেহাগাঁওৰ বজাৰত আহক, AC আপোনাৰ হিটাৰ ৰানিং হৈ আছে, মিউজিক ছিষ্টেমটো ৰানিং হৈ আছে, আৰু আপোনাৰ দেখিছে গাড়ীখন অট'মেটিক হয় আপোনাৰ AMT, আৰু লেডাৰ ছিট কভাৰ লগোৱা আছে। তেতিয়া আহক নগাঁও নেহাগাঁওৰ বজাৰত, আৰু এই গাড়ীখন আপোনালোকে ক্ৰয় কৰি লৈ যাওক। হে গাইজ, তা আপোনালোকৰ বাবে আৰু এখন গাড়ী লৈ আহিছোঁ, এই গাড়ীখন হ'ল আপোনাৰ মহিন্দ্ৰা কোম্পানী স্কৰ্পিঅ'। যিসকল বন্ধু বান্ধৱীয়ে মোক কমেণ্টত কৈ আছিলে যে তেওঁলোকক এখন স্কৰ্পিঅ' লাগে বৰ ধুনীয়া কণ্ডিশ্যনৰ, তেতিয়া তেওঁলোকৰ বাবে এই স্কৰ্পিঅ'খন তেওঁলোকৰ বাবে স্পেচিয়েলি আপোনালোকে চাওক, এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব বুলি মই ভাবিছোঁ। আপোনালোকে নগাঁও নেহাগাঁওৰ বজাৰত আহক, ডাইৰেক্ট যোগাযোগ কৰিব পাৰিব, আৰু মোৰ ডেছক্ৰিপশ্যন বক্সত তেওঁলোকৰ সকলো ডিটেইলছ দিয়া থাকিব, আপোনালোকে তাৰ পৰা যোগাযোগ কৰিব পাৰিব। আৰু এই গাড়ীখন আপোনাৰ 2020 হয় মডেলটো, আপোনাৰ ডিজেল ভাৰ্চন হয়, আপোনাৰ মেনুৱেল ট্ৰান্সমিশ্যন, আৰু S11 হয়, আৰু কিলোমিটাৰটো চলিছে আপোনাৰ মাত্ৰ 18,000 কিলোমিটাৰ ৰানিং হৈছে, আৰু এচাক টায়াৰ প্ৰফাইল আছে নে এলয় হুইল আছে, আৰু বৰ ধুনীয়া হৈ আছে কণ্ডিশ্যনটো। আৰু তেওঁলোকে প্ৰাইচটো ৰাখিছে মাত্ৰ 16,00,000 টকা, তাতো কম বেছি পৰিমাণে নেগ'চিয়েট হৈ যাব। যদি আপোনালোকে ভাবে গাড়ীখন কেছ ক্ৰয় কৰিম বুলি তেতিয়াহ'লে কেছো ক্ৰয় কৰিব পাৰিব, আৰু যদি আপোনালোকে ভাবে ৰিফাইনেন্সত ক্ৰয় কৰিম বুলি তেতিয়া ৰিফাইনেন্সৰ সকলো ধৰণৰ সুবিধা আছে, তেওঁলোকৰ লগত সেইখিনি যোগাযোগ কৰিলে তেওঁলোকে সেই সুবিধাখিনি প্ৰভাইড কৰি দিব। তেতিয়াহ'লে আহক আৰু এই গাড়ীখন ইয়াৰ পৰা ক্ৰয় কৰি লৈ যাওক। মই তথাপিতো ইণ্টাৰিয়ৰটো অলপমান দেখুৱাই দিছোঁ, ইণ্টাৰিয়ৰটো চাওক কিমান টিপ টপ কণ্ডিশ্যনত আছে,
এইটো চাওক, দেখিছে না ষ্টিয়াৰিঙৰ কণ্ডিশ্যন কি ধুনীয়া হৈ আছে। মিউজিক ছিষ্টেম, এ চি আৰু হিটাৰ আপোনাৰ ৰানিং আছে। আৰু এই মেনুৱেল ট্ৰান্সমিশ্যন মই আপোনালোকক কৈছিলোঁ, এয়া চাওক লেডাৰ ছিট কভাৰ লাগি আছে, একদম প্ৰিমিয়াম কোৱালিটিৰ লেডাৰ ছিট কভাৰ। আৰু আপোনালোকে দেখিলে গাড়ীখনৰ ডেচবৰ্ডৰ লগত কালাৰটো মেটচিং হৈ আছে, চাওক কিমান ধুনীয়া এটা কোৱালিটি, ৱেল মেইনটেইন হৈ আছে গাড়ীখন। আপোনালোকে কালি আহক, ক্ৰয় কৰক আৰু গাড়ীখন। আপোনালোকক আৰু এখন গাড়ী ওচৰলৈ লৈ আহিছোঁ। এখন গাড়ী হ'ল আপোনাৰ মাৰুতি চুজুকি চিয়াজ, হয় আপোনাৰ প্ৰিমিয়াম কোৱালিটিৰ গাড়ী। আপোনাৰ ভাৰ্চনটো হ'ল আপোনাৰ ডিজেল ভাৰ্চন, ডিজেল হাইব্ৰিড, আৰু ইয়াৰটো হ'ল আপোনাৰ 2018ৰ মডেল। আৰু আপোনাৰ ৰেজিষ্ট্ৰেশ্যনটো হ'ল যোৰহাটৰ ৰেজিষ্ট্ৰেশ্যন। আৰু আপোনাৰ কালাৰো দেখিছে কি ধুনীয়া কালাৰ। আৰু আপোনাৰ কিলোমিটাৰ ৰানিং হৈছে মাত্ৰ 10,000 কিলোমিটাৰ ৰানিং। আৰু প্ৰাইচটো তেওঁলোকে ৰাখিছে 7,50,000 টকা, আৰু প্ৰাইচটো কম বেছি পৰিমাণে নেগচিয়েট হৈ যাব। আৰু এ চি, হিটাৰ, মিউজিক ছিষ্টেম সকলো ধৰণৰ ৰানিং হৈ আছে, আপোনাৰ কোনো ধৰণৰ টেনশ্যন নাই। আৰু আপোনালোকে ৰিফাইনেন্স কৰোঁ বুলি ভাবিলে ৰিফাইনেন্সো কৰিব পাৰিব, আৰু কেছ টকা দি কিনিম বুলি ভাবিলে কেছ টকা দিও কিনিব পাৰিব। তাহলে আহক নগাঁও নেহাকা বজাত আৰু এই গাড়ীখন আপোনালোকে কিনি ঘৰলৈ লৈ যাওক। বন্ধুসকল, একদম ধুনীয়া এটা প্ৰাইজত আপোনালোকৰ বাবে এই গাড়ীখন লৈ আহিছোঁ। এই গাড়ীখন হ'ল মাৰুতি চুজুকি এক্সপ্ৰেছো, আপোনাৰ পেট্ৰল ভাৰ্চন VXI প্লাছ। আপোনাৰ ৰেজিষ্ট্ৰেশ্যনটো হ'ল আপোনাৰ শিৱসাগৰ ৰেজিষ্ট্ৰেশ্যন, আৰু কিলোমিটাৰটো হ'ল আপোনাৰ 4,000, আৰু ইয়াৰটো হ'ল আপোনাৰ 2019ৰ। আৰু আপোনাৰ প্ৰাইচটো ৰাখিছে 4,60,000 টকা, আৰু এই প্ৰাইচটোত আপোনাৰ নেগচিয়েবল হৈ যাব। যদি আপোনালোকে ফাইনেন্স কৰি কিনিম বুলি ভাবে কিনিব পাৰিব, আৰু কেছ পইচা দি কিনিম বুলি ভাবিলে কেছ পইচা দিও কিনিব পাৰিব। আৰু মই ইণ্টাৰিয়ৰটো অলপমান দেখুৱাই দিছোঁ আপোনাক, চাওক লেডাৰ ছিট কভাৰ লাগি আছে, আৰু মিউজিক ছিষ্টেম আপোনাৰ ৰানিং আছে, এ চি হিটাৰ ৰানিং আছে, একদম ধুনীয়া হৈ আছে গাড়ীখন। আপোনালোকে আহক নগাঁও নেহাকাৰ বজাৰ, দেখিছেনে আপোনাৰ গাড়ীখনৰ দিছে ষ্টিয়াৰিঙতে সকলো ধৰণৰ সুবিধা আছে আপোনাৰ। বন্ধুসকল, আপোনালোকৰ বাবে আৰু এখন গাড়ী লৈ আহিছোঁ মই, যিখন গাড়ী আপোনালোকে সকলোৰে ফেভাৰেট বুলি কয়। এইখন হ'ল ৱেগনৰ আপোনাৰ মাৰুতি চুজুকিৰ, আৰু মডেলটো হ'ল 2019ৰ মডেল। কিলোমিটাৰটো ৰানিং হৈছে অনলি ফৰ 1600 কিলোমিটাৰ, দিনেই কম চলিছে, আৰু গাড়ীখন একদম ধুনীয়া হৈ আছে। আৰু আপোনালোকৰ প্ৰাইচটো হ'ল আপোনাৰ 5,45,000 টকা, আৰু ৰেজিষ্ট্ৰেশ্যনটো হ'ল গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন। এ চি, হিটাৰ সকলো ৰানিং হৈ আছে, মিউজিক ছিষ্টেম ৰানিং হৈ আছে। যদি আপোনালোকে কেছ পইচা দি কিনিম বুলি ভাবে তাতে কেছ পইচা দি কিনিব পাৰিব, আৰু যদি আপোনালোকে ভাবে ৰিফাইনেন্স কৰিম বুলি তাতে ৰিফাইনেন্সৰ সুবিধা সকলোখিনি তেওঁলোকে প্ৰভাইড কৰি দিব। তেওঁলোকৰ লগত যোগাযোগ কৰিলে হ'ল নগাঁও নেহাকাৰ বজাৰত আহি পেলাই আপোনালোকে এবাৰ ভিজিট কৰি চাওক আৰু এই গাড়ীখন ক্ৰয় কৰি লৈ যাওক। বন্ধুসকল, আপোনালোকক আৰু এখন গাড়ী ওচৰলৈ লৈ আহিছোঁ। এই গাড়ীখন হ'ল মাৰুতি চুজুকি আৰ্টিগা, যি VXI প্লাছ হয়। যিসকল বন্ধু বান্ধৱে কৈছিলে আৰ্টিগা লাগে কম দামত, তেওঁলোকৰ বাবে এইটো বিশেষ ভিডিঅ'। আৰু এই গাড়ীখন হ'ল আপোনাৰ নগাঁও ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী, আৰু কিলোমিটাৰটো ৰানিং হৈছে মাত্ৰ 41,000 কিলোমিটাৰ। আৰু প্ৰাইচটো তেওঁলোকে ৰাখিছে নগাঁও নেহাকাৰ বজাৰ 6,10,000 টকা, তাতো কম বেছি পৰিমাণে নেগচিয়েট হৈ যাব। আৰু যদি আপোনালোকে ভাবে কেছ টকা দি কিনিম বুলি, কেছ টকা দি কিনিব পাৰিব। আৰু যদি আপোনালোকে ভাবে যে ৰিফাইনেন্স কৰি লওঁ, তেতিয়া ৰিফাইনেন্সৰ সকলোখিনি সুবিধা নগাঁও নেহাকাৰ বজাৰত আছে, তেওঁলোকে সেইটো সুবিধা কৰি দিব। আৰু তেতিয়া চাওক, মই ভিতৰতো অলপমান দেখুৱাই দিছোঁ, ইণ্টেৰিয়ৰটো লেডাৰ ছিট কভাৰ লাগি আছে, মিউজিক, এ চি, হিটাৰ সকলো ৰানিং হৈ আছে, আৰু ট্ৰেন্সমিশ্যনটো হ'ল মেনুৱেল ট্ৰেন্সমিশ্যন। আৰু চাওক ষ্টিয়াৰিঙতে সকলো ধৰণৰ সুবিধা আছে। বন্ধু
বন্ধুসকল, আপোনাৰ বাবে আৰু এখন গাড়ী লৈ আহিছোঁ। এইখন গাড়ী হ'ল মাৰুতি সুজুকি অমনি ই হয় আৰু BS4 হয়। ভাৰ্চনটো পেট্ৰল হয়, ৰেজিষ্ট্ৰেশ্যনটো মৰিগাঁও ৰেজিষ্ট্ৰেশ্যন আৰু ইয়াৰটো হ'ল আপোনাৰ 2016 আৰু কিলোমিটাৰটো 53,000 চলিছে। আৰু তেওঁলোকে প্ৰাইচটো ৰাখিছে আপোনাৰ 2,35,000 টকা। তাকো ইয়াতে কম বেছি পৰিমাণে নেগচিয়েট হৈ যাব। যদি আপোনালোকে ক্ৰয় কৰিম বুলি ভাবে নহাগাঁও নেহাকাৰ বজাৰলৈ এবাৰ আহক। আৰু মই ইণ্টাৰভিউটো অলপ দেখুৱাই দিছোঁ। যদি আপোনাক কেচ টকা দি কিনিম বুলি ভাবে কেচ টকা দিও কিনিব পাৰে। যদি ৰিফাইনেন্স কৰিম বুলি ভাবে ৰিফাইনেন্সো এখন গাড়ীটো হৈ যাব। তে আহক এবাৰ নগাঁও নেহাকা বজাৰত। আৰু মোৰ ডেচক্ৰিপশ্যন বক্সত তেওঁলোকৰ সকলো ডিটেইল দিয়া থাকিব, আপোনাৰ তাইৰ পৰা যোগাযোগ কৰি ল'ব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে যদি নগাঁও নেহাকাৰ বজাৰ আহিব বিচাৰে তেতিয়াহ'লে আপোনাৰ এড্ৰেছটো কৈ দিছোঁ, ADP ৰোড আপোনাৰ খ্ৰীষ্টানপতি নগাঁও। আপোনালোকে যদি আহিব বিচাৰে তে আহিব পাৰে। আৰু মই ডেচক্ৰিপশ্যন বক্সত দিয়া থাকিব ডিটেইলছটো। যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ মোৰ চেনেল ছাবস্ক্ৰাইব কৰি ল'ব, লগতে লাইক এটা কৰি দিব। আজিলৈ এৰিছোঁ। জয় হিন্দ, জয় অসম। Thank you.